আকৌ তই সেই পাগল পৰিচালকটোৰ কথা নুশুন কেলৈ? তই এষাৰ কথা কবি, সি দহষাৰ কথা ক'ব। তই সেই পাগলটোৰ কথা শুন শুন ভণ্টি, তই সেই পাগলটোৰ কথা শুন। বুজিছ ভণ্টি, মা দেউতা সৰুতেই ঢুকাই গ'ল। মাৰ একমাত্ৰ সপোন আছিল তোৰ হিৰোইন কৰা। তোৰ সেই সপোন বাস্তৱত পৰিণত কৰিবৰ কাৰণে মই যি কৰিবলৈ আছে তাকেই কৰিম। কষ্ট মই দুখ বুলি কেতিয়াও নাভাবোঁ ভণ্টি। তই যত্ন কৰ, তই ভাল হ, তই পৰিচালকজনৰ কথা শুন, তই আগবাঢ়ি যা যাতে মোৰ মনৰ সপোন যাতে পূৰণ হয়।